নমস্কাৰ বন্ধুসকল জংকি ট্ৰেডাৰ্ছ চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনালো আমি যিহেতু আমি ষ্ট্ৰাইক প্ৰাইচৰ ওপৰত কন্টিনিউয়াস ভিডিও দি আছিলো যিটো বেসিক আপুনি জনাটো আটাইতকৈ গুৰুত্বপূৰ্ণ আজি এই ভিডিওটোৰ 3 নম্বৰ খণ্ডলৈ আহিছো যেহেতু আমি প্ৰথম ক্লাছটোত পাইছিলো যে ষ্ট্ৰাইক প্ৰাইচ কি হয় ষ্ট্ৰাইক প্ৰাইচ হয় যিটো অপচন যেনেকৈ বেংক নিফটিত 100 পইণ্টৰ মুৰে এটা অপচন কিনিব পাৰি সেই অপচনটোকে আমি ষ্ট্ৰাইক প্ৰাইচ বুলি কওঁ 2 নম্বৰতে আছিল যে ষ্ট্ৰাইক প্ৰাইচৰ টাইপ কি আছিল ষ্ট্ৰাইক প্ৰাইচৰ টাইপ আছিল এটিএম ওটিএম আৰু কি আছিল এটিএম ওটিএম আৰু আইটিএম এই তিনটা আমি পাই গলো তিনটা কি আছিল এটিএম মানে হল এট দা মানি যিটো বৰ্তমান প্ৰাইস চলি আছে নিফটি বা বেংক নিফটি তাৰ যি ৰাউন্ড ফিগাৰ আখে-পাখে আছে যি 100 পইণ্টৰ মুৰে যিহেতু আছে বেংক নিফটিত যাৰ আখে-পাখে আছে হেতুৱে হল এটিএম আৰু জিটো প্ৰাইস অলৰেডি হৈ আহিছে হেতু কয় আইটিএম আৰু জিটো ইন ফিউচাৰ ভৱিষ্যতে হবলৈ গৈ আছে বা প্ৰাইসটো সেই দিখে গৈ আছে তাক কয় ওটিএম আমি হেতু শিকিছিলো হেদিনাখন উইথ প্ৰুফ শিকিছিলো বেংক নিফটিত আজি মই তাকে অলপমান ৰিভিজন কৰি দিও প্ৰথমতে আমাৰ প্ৰথম ক্লাছটো আছিল 2 নম্বৰ ভিডিওটোত আমি দিছিলো যিহেতু আমি কৈছিলো যে আজি বৰ্তমান চলি আছে 41374 এটো ইয়াৰ ৰাউন্ড ফিগাৰ কি হ'ব ইয়াৰ ৰাউন্ড ফিগাৰ হ'ব 41300 কেতিয়াও নহয় এটো কাৰণ কিয় কাৰণ ইয়াত 50 পইণ্ট কৈ 350 পইণ্টৰ যদি ওপৰলৈ গুচি যায় তেনেহলে ই 41400 হৈ যাব যদি ই 345 হল হেতেন তেতিয়া 300 হল হেতেন নহয় জানো কিন্তু এতিয়া কি হ'ব এতিয়া হ'ব 41400 এটিএম আৰু যিহেতু আমি ইন কেস অফ এয়া আছিল যে আমাৰ ইন কেস অফ সিই মানে বুলিশ ভিউত আছিলে আমাৰ যিহেতু বুলিশ ভিউ ক্ষেত্ৰত যিটো পইণ্ট বৰ্তমান চলি আছে যিটো পইণ্ট ষ্টাৰ জি ৰাউন্ড ফিগাৰ আছিল হেতু হল এটিএম আৰু যিটো হৈ আহিলে 41300 অলৰেডি হৈ আহিলে 41200 হৈ আহিলে এটো হল আইটিএম আৰু যিটো ভৱিষ্যতে হ'বগৈ 41500 41600 এটো হল ওটিএম আমি হেদিনাখন শিকিছিলো ইন কেস অফ সিই আজি শিকিম আমি ইন কেস অফ পিই মানে আমাৰ মাৰ্কেটে ইয়াৰ পৰা তললৈ যাব মানে আমাৰ পিই বাই কৰিব লাগিব আমি আৰু ইয়াক আমি বেৰিজ ভিউ হয় যিহেতু বেৰিজ ভিউ যিহেতু ইয়াৰ পৰা তললৈ যাব এতিয়া হল যে প্ৰাইসটো চলি আছে 41374 ইয়াৰ ৰাউন্ড ফিগাৰটো কি হ'ব 41400 আৰু অলৰেডি আপোনালোকে সক মাৰ্কেটখন পিই ক্ষেত্ৰত কিন্তু অলপ বেলেগ ওপৰৰ পৰা তললৈ আহিব এতিয়া ধৰক পি মানে ওপৰৰ পৰা চলি বৰ্তমান আহি আছে মানে আমি পি মানে কি অলৰেডি এইখিনি মাৰ্কেটে মোমেন্টাম কৰিছে নহয় জানো এইখিনি অলৰেডি হৈ আহিছে হেতু কাৰণে এটিএম হ'ব 41400 ই হ'ব এটিএম আৰু ইয়াৰ ক্ষেত্ৰত 41000 ইয়াত লিখি দিছো 41500 41600 41700 এফালে 41300 41200 41100 এইখিনি কি হ'ব এতিয়া যিহেতু মাৰ্কেটখন ওপৰৰ পৰা তললৈ আহিছে বেৰিজ ভিউ নহয় জানো ওপৰৰ পৰা তললৈ মানে ক'ত আপোনালোকে ভাবক এটো পইণ্ট ইয়াৰ পৰাহে তললৈ আহিছে আৰু এই পইণ্টটো এটিএম নহয় জানো এই পইণ্টটো এটিএম আৰু যিখিনি পইণ্ট অতিক্ৰম কৰি আহিছে মানে পাষ্ট টেন্স হয় সেইখিনি হল আইটিএম আৰু ইন ফিউচাৰ প্ৰাইসটো কোলে গৈ আছে তললৈ যিহেতু গৈ আছে কোলে গৈ আছে ইয়ালে গৈ আছে এইখিনি প্ৰাইসলৈ গৈ আছে সেইভাবে এইখিনি হল ওটিএম এটো সহজ ভাষাত আমি বুজিবলৈ চেষ্টা কৰিলো পি ক্ষেত্ৰত মানে যেতিয়া আমাৰ বেৰিজ ভিউ হয় যেনেকে সিই ক্ষেত্ৰত কি হৈছিলে ওপৰলৈ গৈছে মাৰ্কেটখন যিখিনি অলৰেডি অতিক্ৰম কৰি গৈছে সেইখিনি হল আইটিএম আৰু যি বৰ্তমান চলি আছে হেতু হল এটিএম
আৰু যি ইন ফিউচাৰ হ'বগৈ সেইখিনি হ'ল OTM কিন্তু মই আপোনালোকক এইখন পেপাৰত বুজাই দিব বিচাৰিছো এক মিনিট আমাৰ যেহেতু বুলিশ ভিউ আছিলে বুলিশ ভিউ ক্ষেত্ৰত এইখিনি যেতিয়া অতিক্ৰম কৰি গৈছিলে এইখিনি অতিক্ৰম কৰি যোৱাৰ ফলত ই হ'ল ITM আৰু যত ইয়াত যদি মাৰ্কেটখন বৰ্তমান আছে ই হ'ল ATM এটো CE ক্ষেত্ৰত বুলিশ ভিউ কথাটো মনত ৰাখিব CE ক্ষেত্ৰত আৰু যি ইন ফিউচাৰ হ'বলৈ গৈ আছে সেইখিনি কি হ'ল OTM কিন্তু PE ক্ষেত্ৰত যেতিয়া আমি বেৰিছ ভিউ লওঁ বা বেৰিছ আমাৰ ক্ষেত্ৰত তেতিয়া কি হ'ব মাৰ্কেটখন তললৈ আহিব যেহেতু ওপৰৰ পৰা তললৈ আহিছে মানে এইখিনি ক্ৰস কৰিহে আহিছে মানে অৰ্থাৎ এইখিনি হৈ গ'ল সেইকাৰণে এইখিনি হ'ল ITM আৰু যিটো চলি আছে সেইটো হ'ল ATM আৰু যি ইন ফিউচাৰ হ'বলৈ গৈ আছে সেইটো হ'ল OTM তেতিয়া বুলিশ ভিউত আমি ওপৰলৈ চাম বেৰিছ ভিউত আমি তললৈ চাম আমি এইটো কথা গম পালো যদি আমাৰ মাৰ্কেট ভিউ ওপৰলৈ যায় তেনেহলে আমি CE লম যদি আমাৰ মাৰ্কেট তললৈ আহে তেনেহলে আমি PE লম আৰু OTM কাক কয় ATM কাক কয় ITM কাক কয় আমি গম পালো দুইটাৰ ক্ষেত্ৰত আমি নেক্সট ভিডিঅত গম পাম যে আমি কি লম ATM আৰু OTM আৰু ITM এই তিনটাৰ মাজত ডিফাৰেন্স কি আৰু আমি ইন্টাৰডে অপচন বাইঙৰ ক্ষেত্ৰত আমি কিটো চুজ কৰিম আৰু কিমান কেপিটেলত আমি কি কৰিব পাৰিম আদি সকলো বিলাক মই ইয়াৰ নেক্সট খণ্ডটো দিবলৈ চেষ্টা কৰিম আৰু আপোনালোকে এই ভিডিঅটো লাইক কৰিব বুলি আশা ৰাখিলো যদি পাৰে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই যদি সাবস্ক্ৰাইব কৰি দিব ধন্যবাদ আপোনালোকৰ দিনটো শুভ হওক মই ভিডিঅটো ইমানখিনিতে সামৰিলো